Ya, Mohareb ready pura. Bombo. Pura maidok. So bagi rise aro dashes mini ready hol ama Bikram bhai sei. Bikram logor. Ama Partho ready. Partho ki loisa? Hatimaut. Hei, topar ready. Pulau apa? Hai, pulau. Iya, gaduh ya, gaduh ya. Terus Oscar, bondu mana mikal baca pada yo, kikor. Kalau saya kan disuruh bal, gaduh ya su botman, gaduh ya suhi mana? Tapi saat Aziz mau su botman Lokhimpur su tengah potar. Tuh Aziz ya punar ভাওনাখন কইবলে হেলু ইয়াত লক্ষীমপুৰ বৰ্তমান আমাৰ ভকতৰ ঘৰ কাকুমনি নিয়ক হেদহচু পানবাইত ভাওনাখন হ'ব টেঙা পঠাৰ এখন নতুন নাটক একদম পুৰা একদম গুলি নাটক মানে অখুৰ আছে চাইটা আপোনাৰ আৰু বাকি একদম নাটকখন একদম সুন্দৰ হনি আছে আপোনাৰ তামাম মানে মজা নাটক নাটকখনৰ নাম হৈছে হনিৰ দেৱত্ব প্ৰাপ্তি গণেশৰ জন্ম ৰহস্য আৰু গজাখুৰৰ মুক্তি লাভ আৰু গজাখুৰ আছে গজাখুৰৰ পিতেক আছে গজমুখ সব মালি হোমালি সেই দুটা বেলেগ দৈত্য হনি আছে মানে তামাম নাটক ৰাইজ পাতিব পাৰে পুৰা নিহিংগময় বিপদামুদৰ লেখীয়া নাটক মানে তামাম ধুনীয়া মজা কৰি মানে বেলেগ মজা লাগিব মানে পুৰা একশ্যন মানে একশ্যন পুৰা একশ্যন ভাওনা তো সেয়া আৰু ভাওনা কবিলৈ ওলাইছোঁ গা চা ধুলোঁ এতিয়া বৰ্তমান কাপোৰ কানি পিন্ধি আৰু ওলাওঁগৈ বাকী বতৰটো বহুত বেয়া আজি মানে ডাৱৰীয়া কৰি আহিছে বৰষুণ চৰষুণ দিবনি ঠিক নাই তো সেইকাৰণে যিমান পাৰোঁ সোনকালে ওলাই যাবলৈ চেষ্টা কৰিছোঁ বাকী ভিডিঅ'টো চাব ভাল পাব আৰু যদি লক্ষীমপুৰ মানুহখিনি সকলোকে পাম লগ পাম তো আহক আৰু আমাৰ কাকু ভকতৰ ঘৰৰ পৰাই লক্ষীমপুৰৰ টেঙা পথাৰৰ পৰা ভিডিঅ'টো আমি আৰম্ভ কৰি পেলাওঁ ভাওনালৈ ওলালোঁ আমাৰ মিগেণ্ডা আছে মিগেণ্ডা মৰমৰ ককাইদেউ মুকুটো ভাইদেউ মুকুটটো মুকুট চকুত লৈ ৰেডি মুকুট চকুত ভাই আছোঁ তোমাৰ কাকো অন্য ক'ত গ'ল আছে আৰু মুকুট চকু ল'লোঁ গম পালে ভাওনা পৰিছে বাকীখিনি কথা বাকী আমাৰ ঋতু গৈছে গা ধুবলৈ বহুত বেয়া মানে বৰষুণ দি আছে দবাপিটা বৰষুণ আপোনাৰ কাজনি মানে ঢেৰেকনি বেলেগ দিলে মানে তো অলপ দেৰি মানে দেৰিয়ে হ'ল আমাৰ এতিয়া বৰ্তমান আপোনাৰ 7টা বাজি গ'ল 6টা বজাতে যাব লাগিছিলে কিন্তু অলপ দেৰি হৈছে মানে কিন্তু বৰষুণে অলপ টেঙা কৰি দিলে তো ইয়াৰ ওলাইছোঁ আৰু বৰষুণ এৰিলে এতিয়া এইকেইদিন মানে বৰষুণে লগ নেৰা হৈছে আৰু বৰ্তমান দেখিছে কাকৰ ঘৰতে আছোঁ সেয়াই আৰু বাকী গাছত লোকে তো এতিয়া যাওঁ চাই থাকিব বন্ধু বান্ধৱসকল কি খবৰ সকলোৱে চাগে ভাল আজি আপোনালোকক আগতে জনাইছোঁ আজি আমাৰ ভাওনা আছে আমাৰ সখীহঁতৰ তাত সখীহঁতে আগবঢ়োৱা নাটক হৈছে আজি এক নং কোন এই লোক কহাঁ সে আতে দেখিছে রাইজ এয়া ব্লগিং চলি আছে পুরা ব্লগিং চলি আছে দেই কাকুমনি অফিসিয়াল সাবস্ক্রাইব কৰি দিব বলো আমাৰ ব্লগ কাকুমনি নেওগৰ ব্লগ স্টার্ট হৈ গল রাইজ তাতো চাব মোটো চাব তাৰ কাকুমনি অফিসিয়াল বুলি আছে চাই ল'ব চেনেলটো কাকুমনি অফিসিয়াল বুলি সাবস্ক্রাইব কৰি দিব চেনেলটো তাৰপিছত এয়া ভাওনা ওলাইছোঁ বৰ্তমান এই বৰষুণটো দি আছে তো সেইকাৰণে একেবাৰে ভাওনা নামঘৰ পাই অলপ ভিডিঅ' বনামগৈ ৰাস মাজদখন হ'ব আৰু বাকী বলক আৰু যাওঁ আমি নামঘৰলৈ বাকী ইনষ্টাগ্ৰামৰ এইটো তলত আছে ফলতে কৰি ল'ব নিজৰ ককাই ভাই বুলি তো বলক আৰু যাওঁ নামঘৰ বাচ্চা পাৰি এয়া আমাৰ স্কুটি ষ্টাৰ্ট আমাৰ ঋতু ভাই ভাওনা চাবানে হয় নে ভিডিঅ' বনাব লাগিব তুমি আজি তো এইফালে কি ল'লা আৰু মোনা পইতলা ও পইতলা মোৰ থাকি আছে পইতলাযোৰ লৈ আনিছোঁ পাহৰি গৈছোঁ ৰাইজ পইতলাযোৰ লৈ লওঁ ৰাইজ পইতলা থাকিয়ে কৈছিলে নিবলৈ তো এয়া পইতলা চইতলা লৈ ল'লোঁ থাকি গৈছিলে নহ'লে বৰ দিগদাৰ হ'ল তেনেকৈ পইতলাযোৰ লৈ ল'লোঁ এইযোৰ নথকাতে মোৰ আজি চফাই আৰু মানে এইযোৰ থাকেই দৌ সোণমণিয়ে গিফ্ট দিয়া সোণমণিয়ে তো ইয়াৰ স্কুটি স্কুটি লৈ আমি ওলালোঁ ভাওনা কৰিবলৈ জয় গুৰু শংকৰ জয় গুৰু শংকৰ জয় গুৰু বোলে তিতি গৰ আছে বেছি ব'লা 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 ত
তো হে রাইজ আমি উলালো ভাওনা করিবলৈ একেবাৰ নামঘৰ পাই বনাম যাব আৰু দে নিজৰ ককাই ভাই মানে অ বাগা পোৱালি কিটা মানে চাই লাগে তহতি মই কথা কৈ পিনি ৰাঙাটা কি কমেন্টা কৰি দিবি অ কি বুলি দিব ঋতুৰাজদা ফালবা বুলি কৈছিল ঋতুৰাজ বুলি কৈছিল ঋতুৰাজদা ইউ নে কি ঋতুৰাজদা ইউ আমাৰ ভাওনাৰ গৃহস্থ পাপুকটো আমাৰ চিনি পায় যোৱাবাৰ আকৌ দেখিছিলে মোৰ লগত আপোনাৰ চানুৰ গাইছিলে তো দুজন ককাই ভাই আজি কেশৱদাই ভাওনা পাতিছে দুই ঘৰে তো কেনেকুৱা লাগিছে আজি ভাওনা একদম মজা লাগিছে দিনত অলপ মনটো বেয়া লাগিছিলে মনটো বেয়া লাগিলে অকণমান বতৰটোৰ কাৰণে অঁ বহুত আহিব আৰু এতিয়া অকণমান বচাব ন এই বচাব টেনশ্যন নল'ব তো আৰু মানুহ আহিছে সকলো মেকআপ দিছে আপোনাৰ এইফালে দেখিলে নামঘৰ ইয়াতে হ'ব ভাওনা আজি তাৰ বডি দেখুৱা দেই বডি দেখুৱা তো সবে নিজৰ নিজৰ কামত ব্যস্ত হৈ আছে বুধৰু মালিক এই আমাৰ শ্ৰাৱণৰ মালিক নতুন ডেস্ক ভাণ্ডাৰ খুলিছে ককাইদেউ কণ্টেক্ট কৰিব নাম্বাৰটো দি দিম বাৰু তো এই আৰু দেখিলে আজি ভাওনা হ'ব ইয়াতে বাকী মেকআপ ৰুমত যাম এতিয়া চাব তো বাকী ৰাইজ গম পালে বৰ্তমান পালোহি নামঘৰ তো টেঙাপথাৰ নামঘৰ টেঙাপথাৰ নামঘৰ তো ইয়াতে আজি ভাওনা হ'ব চাউণ আমাৰ শ্ৰীমন্ত দা তো লখিমপুৰ আহিলে শ্ৰীমন্ত দা দেখিয়ে জেগা মোৰ ব্লগত ইয়াৰো এক নম্বৰ চাউণ গুলি চাউণ আৰু কণ্টেক্ট কৰিব এজন বহুত ধুনীয়া চাউণ দিয়ে তো এই আৰু ফিটিং কৰি আছে সকলো চাউণ চাউণ আমি অলপ আহিব আপোনালোকে চাবলৈ আহিব চাবলৈ আহিব বাকী আমি অলপ সোনকালে আহিলোঁ ভাওনা অকণ দেৰি হ'ব চাগে আৰম্ভ হোৱা বতৰ বৰষুণ কৰি আছে তো কিমান পাৰো ৰখোঁ অলপ ৰখি মেলি অকণমান দেৰিকৈ বনাম ভিতৰত মেকআপ ৰুম কাৰণ ডেছ চেছ আহি পোৱাহি নাই তো দেখুৱাম বাৰু চাই থাকিম আছে আমাৰ চেনেল পুৰা চাই থাকে আজি মাইনাতে মোক গিফ্ট এটা দিছে হাই এটা দিছে হাই এটা এনেকৈ হাই এটা মাৰি দিয়া আকৌ ৰাইজ মাইনাটোৱে কিবা এটা লৈ আনিছে মোলৈ গিফ্ট এটা পিছত দেখুৱাম বাৰু আপোনালোকক হাই এটা কৈ দিয়া আজ ইতিমধ্যে মানুহ আহিলে দেখিছে পুৰা মানুহ হৈছে আজি আমাৰ ভাই আছে মোৰ পুত্ৰ আজি ভাই গজামুখ মই গজাখৰ গজামুখ মালী দৈত্য আজি আমাতকৈ আগতলৈ গোটেই একদম বেয়া দিব নেকি মালী দৈত্য বচন চব মুখত লাইন বাই লাইন মুখত যাব বেয়া দিবা ন তাকে আমাৰ দুহাৰ আমাৰ ককাইদেউহঁতৰ ৰেডি হৈছে ৰেডি হওকগৈ তো এইফালে সকলোবোৰ বহি আছে মানুহ কি হৈছে ভাওনা চাবা নেকি নক'বা নেকি অ পাৰ্থ এই আমাৰ পাৰ্থ পাইছেহি কি খবৰ বিয়া বিয়া পাতিলা নেকি কেলৈ অঁ তোমাকে আমাৰ এজন আহিছে ককাইদেউ ভাওনা যাবলৈ আহি গ'ল আৰু ৰাংগা নেকি বাকী আমাৰ পুতাইদা আহিছে আজি মেকআপ আমাৰ পুতাইদাই কৰিব পুতাইদাক এক্সট্ৰাকৈ নিমন্ত্ৰণ জনোৱা হৈছে আজি মেকআপ কৰিবলৈ কাকোকে মুখে মাৰিব পুতাইদা তো পুতাইদা ভিডিঅ'টো বহু ভাইৰেল গ'ল আপোনালোকে চাগে চাইছিলে যোনজন নিসিংহ গোঁহাই আপোনাৰ মেকআপ কৰিছিলে লখিমপুৰত তো আৰু বাকী সকলোবোৰ আছে আৰু এতিয়া মেকআপ মাৰিম অলপ টাইম আছে এয়া আমাৰ বৌমাই ৰেডি বজাই দিয়ক কিবা অঁ তো বাকী ৰাই আছে আৰু মেকআপ আৰম্ভ হৈছে বাৰু মাৰি আছে ককাইদেউহঁতে অঁ মিগেন্দা আছে ব্ৰহ্মদেৱ পাম ৰ'ব তো আজি আমাৰ সুশান্ত আহিছে গোলাঘাটৰ পৰা সুশান্ত কি আছে ছায়া তাৰপিছত আমাৰ চিন্ময় আমাৰ ড্ৰেছ হৈছে আজি অমৰদাহঁতৰ এই ভৈনৱত অমৰদাক লগ পাইছোঁ আজি আৰু অমৰদা ড্ৰেছ আজি দেখুৱাম অমৰদা ড্ৰেছ মাজুলীৰ একদম আৰু এক নম্বৰ ড্ৰেছ আৰু অমৰদাক মাতিব নাম্বাৰ দি দিম তো আৰু গোটেইবোৰ আছে আমাৰ এই লীলা আজি মেকআপ লীলাহঁতৰ এইটো আমাৰ তিনিখন গাল থকা মানুহ চিত্ৰক আহে কি গাইছে কি গাইছে ডক্টৰ কি গাইছে আপুনি বচন বোলে কাৰ্তিক হৈ মুখস্থ আছে আজি চন্দ্ৰ ওলাবনে কাৰ্তিক ওলাব ভগৱান জানে তো এইফালে পুৰা আমাৰ ইণ্ডো মেকআপ চলি আছে আকাশদ্বীপৰ এইফালে আমাৰ মালী মালী কেলৈ গাৰ্লফ্ৰেণ্ডে ফোন নাই মন বেয়া নেকি
2000 years later. Guys, bagaimana mereka sekarang Google? Dari itu naik orang berapa banyak orang berapa? Mana katim mulai habis silu, itu tak ada silu orang. Pelak mana katim lama berapa banyak orang berapa? Bocah mau naik sekarang bocah sih, mereka naik orang. Soalnya desas ini malah dari sih, bot koram mana kita supaya koram tak mari sih mana tamam mana kita lagi sih. So, ini kan aku mau dekat ini. Okay, sangmai. Video. Hezoni kun? Oh, hezoni kun nu? Dunia luar. Oh, dunia luar. Terus sando ulah sih, tahu sih kalo. Oke, amar ulam kalo. Ya, Mohanib ready pura. Bombo. Pura maidok. Eh pet, tak petur handa petur petur. Thank you. Eh ya mumai panik kuai sama pura. Aji Mohade pura Mohade bego sini. Bombo. Bombo pura. Saya nak ke pura. Boye soye gaye se. Gaya tiba garu tiba pasu tu kan. Lagi opo hai hila. Hai, amar channel saru kamon ne broker me family mano ku debu. Hai dari de sobe. Oh, amar bhayel kistam, syam kanu. Imande kon makeup mai asi lage. Imande ye bolkhna pa hiyo. Oh, hori hazoi ka notun dress monai dise lorai pini a ve aru de. Hai ya big family abu. Ha hoy ni. Oh. Okay, okay. Lagi amar narazi nidip. Tak mana biri di sana kita kuah itu pura. Dua biri. Dua biri. Eh dua ready? Jok ko? Ready lagi? Ready. Oh hey, skip tu sahaja. Skip tu hal honey depan. Tidak, skip tu sahaja bulu. Sahaja. Eh, baca amar sah. Amar Ganesh kasih muka korang mana dekik lagi? Kira dekik lagi apa? Gawam di sini. Gawam. Muka biasa sah. Oh hello. Di sana pura Ganesh Ganesh sah orang pura. Golu molu. Hey, so amar ekhon, tini ekhon, gal thoka manu tu,
নেগাও যাবলে মজা তো পুরা দেশ এস রেডি হকল পিনি দেশ আমার ইয়া দেশ মালিক ও দেশ মালিক হাই রাইউ দেশ মদ বন্ধ করো হাত জোড় কে মে ও বাকি রাইজ এর দেশ এস দেশ এস পিনি রেডি হল আমার বিক্রম ভাইছে বিক্রমৰ লগৰ বিক্ৰমক ইয়াতে ভাওনা কৰিছোঁ গম পাইছে আপোনালোকে বাকী ডেছ আমাৰ অমৰদাহঁতৰ মাজুলীৰ ডেছ তো কেনেকুৱা লাগিছে কমেণ্ট এটা কৰি ক'ব এই আৰু মানুহ ঢেৰ বহুত মানুহ মানে ফুল মানুহ নামঘৰ ফুল হৈ আছে এতিয়া ওলাবহে লাগে আৰু আমাৰ পাৰ্থ ৰেডি পাৰ্থ কি লৈছা হাতী মাউত মেকআপ হয় পাৰ্থ মেকআপ হৈ গ'ল সুন্দৰ মেকআপ মাৰিছে আমাৰ মেকআপ মেন এজন আৰু বাকী আছে নি পাৰ্থ ৰেডি দেই আমাৰ ওলাই মজা মজা গলো মরলো তো মোর এফালে পুত্র ওলাই গল পুত্র রেডি বাপেক পিতেক খালি ভাওনা রাজ অফিসে ওলাই আও গজাখুর গজ রুখি আছো আমার ভাই আছে ভাওনা সব ওলাইছে বহু দূর পর নাম হয়েছে সঞ্জীৱ আছে সঞ্জীৱৰ নতুন চেনেল খুলিছে নামটো কি কি বুলি আছে সঞ্জীৱ শইকীয়া সঞ্জীৱ শইকীয়া বুলি আছে সঞ্জীৱ শইকীয়া ব্লগ বুলি দি ল'বি নাম সঞ্জীৱ শইকীয়া বুলি মানে সঞ্জীৱ ব্লগ এনেকৈ দি ল'বি নাম তেতিয়া ভাল হ'ব কৰি ৰাজক সকলোৱে ছাবস্ক্ৰাইব কৰিব নতুনকৈ চেনেল এটা খুলিছোঁ সঞ্জীৱ শইকীয়া বুলি আছে সকলোৱে ছাবস্ক্ৰাইব কৰি দিব পইচাটো কষ্ট কৰিছে আমাৰ ওলামগৈ বহুত দেৰি আছে ঘামি মেলি অৱস্থা নাইকিয়া হ'লেই আৰু তো ৰাইজ আছে ৰ'ব ৰ'ব যদি ভাওনা ভিডিঅ' চাই প্ৰৱেশখন ধুনীয়াকৈ দি থোৱা আছে ডেছক্ৰিপশ্যনত যাওক আৰু লিংকটো তলত আছে ডেছক্ৰিপশ্যনৰ লিংকটো আছে প্ৰৱেশৰ ধুনীয়া ভিডিঅ' এটা দি থৈছোঁ তো আপোনালোকে চাই ল'ব পাৰে প্ৰৱেশখন প্ৰৱেশখন ইয়াত দিয়া নাই মানে কেলৈ বহুত দীঘল হৈ যাব সেইকাৰণে প্ৰৱেশখন আগতে আপলোড পাৰিলোঁ চালে যদি চালে যদি নাই চোৱা ডেছক্ৰিপশ্যনৰ লিংক আছে চাই ল'ব আৰু বাকী গজাখুৰটো এনেকুৱা এটা চৰিত্ৰ মানে গজাখুৰে মানে শিৱ গোটেই নাটকখন আপোনালোকে পাতিব পাৰে দেই একদম ধুনীয়া মানে নিসিংহময় লিখা নাটক বিপ্ৰদামুদ্ৰ লিখা নাটক মানে পূৰা অসুৰ চকুৰ ঢেৰ চাৰিটামান অসুৰ আছে তাৰপিছত আপোনাৰ মানে মজা নাটক মানে আৰু যোনটো গজাখুৰ গজাখুৰৰ মৃত্যুটো আনকমন মানে গজাখুৰে মানে কি কৰে আপোনাক শিৱক মানে ভক্তি কৰি মানে তপস্যা কৰি তুষ্ট কৰি তাৰপিছত শিৱক মানে কি কয় শিৱৰ পৰা এটা বৰ খোজে যে মহাদেৱ মানে হেৰিয়ৰ ভিতৰত গজাখুৰৰ ভিতৰত সদায় মানে সোমাই থাকক কেতিয়াও ওলাই নাযায় তাৰপিছত শিৱয়ে বৰ দিলে আৰু শিৱ মানে গজাখুৰৰ ভিতৰত সোমাই যায় তাৰপিছত গজাখুৰৰ ভিতৰত সোমাই যোৱাৰ পিছত গজাখুৰ পূৰা শক্তিশালী হৈ যায় গোটেইখন আতংকৰ সৃষ্টি কৰি দিয়ে তাৰপিছত বিষ্ণুৱে চালনা কৰি বাঁহী বজাই বজাই গজাখুৰক বুদ্ধি কৰি মহাদেৱক আকৌ মানে পেটৰ ভিতৰৰ পৰা মানে মহাদেৱক উলিয়াই আনে তাৰপিছত মহাদেৱ পেট ফালি ওলাই আহে গজাখুৰৰ তাৰপিছত গজাখুৰৰ মৃত্যু হয় তো সেই তাৰে অকণমান ভিডিঅ'খন আছে দৃশ্যখন কেনেকৈ ওলাই আহে অকণমান কৰি চাইছিলোঁ আৰু নাটকখন মই প্ৰথমবাৰহে কৈছোঁ কিবাকিবি ভুল হ'ব পাৰে বহুত ডাইলগো মিছ হ'ব পাৰে তাৰ বাবে বেয়া নাপাব প্ৰথমবাৰ কৈছোঁতো তো সেই আৰু ভিডিঅ'খন দিলোঁ চাব প্রতিশ্রুতি অনুযায়ী
মহাদেবক মই মোর উদরর পরা কৈশ মুক্তি মহাদেব তাম গরম মানে এই যে অবস্থা বাকি ইনস্টাগ্রাম আইডি তো তলত আছে তলত কই দিব ভাল লাগিব নিজৰ ঘৰ লৈ ৰাঙাৰাজ যাই দিছে কালে ভাল লাগিছে মানে তাকে কি হৈছে নতুন নাটক নতুনকে কৰিছো চৈত্য ভাগ বসন ভালকে সব মুখস্থ নাই আছে মানে কম কমকে আছে মানে বলে নতুন নাটক মুখস্থ কৰিলে ৰিহাৰ্চল লৈ বলে কাৰণ মই আইছো আপোনাৰ গুলাহাটৰ পৰা ৰিহাৰ্চল লৈ পালো তেও বলে তেও ভাল লাগিব ৰাঙাৰাজ দেৱান পৰ মুখস্থ কৰি গালো চৈত্যটো কেনেকৈ পালে ভিডিঅ' দিম চাব তাকে হে আৰু আমার শ্রোতা গণেশ এই রেডি গণেশ ওলাই thousand years later ইতিমধ্যে ভাওনা হল আমার ভাই আইছিলে ভাওনা চলে ভাওনা কেন পালা ভাওনা যে মজা একদম গল্প পাইছো সাবলে রাঙাটাক লগ করবলে মজা ভাই দাদা একদম তো এফালে দেখিছে ভাওনা হল ভাই আছে সাবলে সব গুটে বলে খানা পিনা চলিব দিয়া ভাত বনাই আছে আর এই আমার সাউন্ড মেন মানুষ বলি সাউন্ড দিছে লখিমপুর সাউন্ড শ্রীমন্ত বলে কলে আর বিখ্যাত তাতকে আর পো নাই আর দে মজা দিলে মজা লাগে এক নম্বর সাউন্ড শ্রীমন্ত দা নাম্বারটা কই দিয়ক আকো এবার কই দিয়ক রাইজক 9577868593 তো মাতিব রাইজ এক নম্বর সাউন্ড কইছো নয় ভিডিও দিম চাব ও এফালে সকল বহি আছে ভাগর রুগে তই যে ৰুদ্ৰখন ইনে ইনে পৰি পৰি দিছ কেলে মই তিনিব মই ইনে পৰিছিলে পৰিয়ে পইচা নেকি নে হেৰি কৈ কৈছে বোলো তই আৰু ৰখি আছে ঋতু আমাৰ অ মেগেন দা ক'ত ঘূৰি ফুৰিছে মানুহ দেখিবলৈ নাই আহিলে ভাই ভাই লাগে পাৰ্থ চেনেলটো কথা কৰি আকৌ পাৰ্থ তোমাৰ চেনেলটো অঁ মোৰ এটা এভাগ চেনেল আছে পাৰ্থ অফিচিয়েল বুলি সকলোৱে ৰাইজে চাব ছাবস্ক্ৰাইব কৰি দিব ভাল লাগিলে দেই বিয়াখন কেতিয়া পাতিছে কৈ দিয়া ৰাইজে বিয়া এতিয়া চিন্তা কৰা নাই যেতিয়া নিৰ্দিষ্ট স্তৰত পামগৈ তেতিয়া আৰু
বিয়া পাতিলে জনাম বাৰু ব্লকত ঠিক আছে বাৰু দিয়ক।